বিষয়ে জানিব বিচাৰিম ছাৰ। ছবিখন একচুৱেলি চৰি এই মানে এই ভইচ অফ নৰ্থ ইষ্ট এই ৰিয়েলিটি প্ৰগ্ৰেমটো মুম্বাই বেছ কোম্পানী হয় HD টেলিভিশ্যন প্ৰাইভেট লিমিটেড আৰু তেখেতৰ যিজন প্ৰপাইটাৰ হয় তেওঁ নোমান মালিক এজন ডাঙৰ প্ৰডিউচাৰ হয় বলিউডৰ। তেওঁ বিভিন্ন ধৰণৰ চিনেমাও কৰিছে আৰু স্পেচিয়েলি দূৰদৰ্শনৰ ওৱান অফ দ্য টপ প্ৰডিউচাৰ্ছৰ ভিতৰত তেখেতক মানে কোৱা হয়। আৰু তেখেতে নোমানজীয়ে প্ৰজেক্টটো লৈ পেলাই আহিছে আমাৰ ওচৰলৈ। আমি মই স্পেচিয়েলি যিহেতু আমাৰ এটা টীম আছে, প্ৰডাকশ্যন কোম্পানী এটা আছে আমাৰ কোৱাটাৰমুন, আৰু তাৰপৰা আমি এই গোটেই প্ৰজেক্টটো আমি দেখভাল কৰিছোঁ, আমাৰ টীমটোৱে আমি চোৱা চিতা কৰিছোঁ আৰু মই এজ এ মানে ক্ৰিয়েটিভ প্ৰডিউচাৰ হিচাপে গোটেই বস্তুখিনি চোৱা চিতা কৰিছোঁ। আৰু ভাল লাগিছে ইয়াত নৰ্থ ইষ্টৰ বিভিন্ন টেলেণ্টছ, স্পেচিয়েলি এইটো আমি যিহেতু টেলেণ্টছৰ ওপৰত গুৰুত্ব দিছোঁ আৰু এই মানে এই যিটো শ্ব'টোৰ পৰা আমি বিভিন্ন ভিতৰৰ পৰা যিখিনি আমি ৰুৰেল জেগাৰ পৰা আমি কিছুমান ভাল টেলেণ্টছ উলিয়াই আনিবলৈ সক্ষম হ'ম বুলি ভাবিছোঁ। তাৰে 16টা কণ্টেষ্টেণ্ট আমি স্পেচিয়েলি আমি ফাইনেল ৰাউণ্ডত যাব আৰু তাৰপিছত আমাৰ অহা নৱেম্বৰৰ পৰা মেইন শ্ব'টো আৰম্ভ হ'ব। আৰু আমি উল্লেখযোগ্য, আমি সদায় আমি এটা এটা নতুন কাম কৰিবলৈ চেষ্টা কৰোঁ আমাৰ কামবোৰৰ যোগেদি। এইখনৰ যোগেদিও আমি যিহেতু প্ৰডাকশ্যনহে আমি চাইছোঁ, তথাপিও আমি এই প্ৰডাকশ্যনটোৰ পৰা আমাৰ কোৱাটাৰমুনৰ ফালৰ পৰা আমি এটা অসমবাসী ৰাইজক স্পেচিয়েলি আমাৰ চিনেমা জগতৰ কাৰণে ডাঙৰ কাম এটা কৰিছোঁ। সেইটো হৈছে আমাৰ জুনিয়ৰ আৰ্টিষ্ট এছ'চিয়েশ্যন, যিটো বম্বে বা বিভিন্ন ধৰণৰ যিটো চিনেমাৰ জগতখনত থাকে, আমি জুনিয়ৰ আৰ্টিষ্ট এছ'চিয়েশ্যন এটা ফৰ্ম কৰিছোঁ। তাতে আমাৰ অসীম শইকীয়া সভাপতি, ভাস্কৰ জ্যোতি নাথ তেখেত হৈছে সম্পাদক, এনেকৈ ফৰ্ম কৰি দিছোঁ আৰু প্ৰায় 100গৰাকী জুনিয়ৰ আৰ্টিষ্ট অলৰেডি এই গ্ৰুপটোত এই এছ'চিয়েশ্যনত ভৰ্তি হৈছে। আৰু পৰৱৰ্তী সময়ত আমি এখন মিটিং দি পেলাই অফিচিয়েলি আমি এনাউন্সমেণ্ট কৰিম আৰু মই আশা ৰাখিছোঁ ইয়াত এটা সুদূৰপ্ৰসাৰী কাম হ'ব। যিখিনি নিবনুৱা কিছুমান মানুহ এনেকৈ ধৰণৰ থাকে, এই কামটোৰ যোগেদি, এই জুনিয়ৰ আৰ্টিষ্ট এছ'চিয়েশ্যনৰ যোগেদি অসমীয়া চলচ্চিত্ৰ জগতত কিছুমান কাম